চাৰি হাজাৰ হেক্টৰ ভূমিত অৱস্থিত দ্বীপৰ বিলৰ এতিয়া পৰিৱেশক লৈ তিনিজন বিশেষ যুৱকে বিশেষভাৱে উদাসীন হৈ পৰিছে কাৰণ পূৰ্বতে এই দ্বীপৰ বিলতে বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি আহিছিলে বা জলাশয়ৰ পৰিৱেশে এক সুকীয়া আছিলে সকলোকে মনোৰমভাৱে আকৰ্ষণ কৰিছিলে এতিয়া ক্ৰমাৎ দ্বীপৰ বিল সংকুচিত হৈছে আৰু সমান্তৰালভাৱে এইখিনিতে এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ যে দুহেজাৰ দুই চনৰ ঊনৈছ আগষ্টতে ৰামচৰ ভূমি হিচাপে অসমৰ একমাত্ৰ ৰামচৰ ভূমি হিচাপে দীপৰ বিলক চিহ্নিত কৰা হৈছিলে কিন্তু আজিলৈকে সীমা নিৰ্ধাৰণ কৰা নহ'ল যাৰ ফলত খুব হৈ পৰিছে ইয়াৰে স্থানীয় লোকৰ লগতে পৰ্যটকলৈকে অহা বহুখিনি ইয়াতে আগ্ৰহী যুৱকে আৰু আমি পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে ৰামচৰ ভূমি হৈছে অসমৰ ভিতৰত প্ৰথমখন ৰামচৰভূমি এয়া দ্বীপৰ বিল এই দ্বীপৰ বিলত দুশ ঊনৈছবিধ প্ৰজাতি চৰাই পাইছিলে সেই সময়ত সেই দুশ ঊনৈছবিধ চৰাই পোৱাৰ বাবে ৰামচৰভূমি হিচাপে গ্ৰহণ কৰিছিলে ভাৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কিন্তু আজিৰ তাৰিখত যদি চোৱা যে ক্ৰমাগতভাৱে সেই চৰাইৰ সংখ্যা হ্ৰাস হৈ আহিছে চলিত বৰ্ষৰ যদি তথ্য দিওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে এশ ছাপন্ন বিধেয় প্ৰজাতিৰ চৰাই পোৱা হৈছে আৰু ইয়াতে যি স্থানীয় যুৱক আছে কলিতা নাঙৰীয়া প্ৰমোদ কলিতা তেখেতে বিভিন্ন সময়ত বহুকেইখন পি আই এল কৰিব লগা হৈছে অকলে যুঁজ দি গৈছে আমি বিভিন্ন সময়ত সামাজিক ক্ষেত্ৰত দেখি আহিছোঁ আৰু আজি তেখেতৰ কি ধৰণৰ মন্তব্য কৰে সেয়া শুনিবলৈ চেষ্টা কৰিছোঁ দীপৰ বিল যি ধৰ আমাৰ ধৰ আৱেগ বুলি ক'ব লাগিব আমি যিহেতু ইয়াতে থাকোঁ আৰু সৰুতে আমি যিখন দ্বীপৰ বিল দেখিছিলোঁ এতিয়া তাতকৈ বহুত মানে পৃথক দীপৰ বিলখন এতিয়া দীপৰ বিল মানে প্ৰদূষণৰ গ্ৰাসত এক কথাত ক'ব গ'লে দীপৰ বিল একেবাৰে ধ্বংসৰ গঢ় শেষ সংসদ আছে যেতিয়া এতিয়াতে যদি আমি দীপৰ বিলখনৰ সংৰক্ষণৰ কথা চিন্তা নকৰোঁ তেতিয়া অনাগত দিনত চাগে আমি অন্য যি গুৱাহাটীৰ জলাশয়সমূহ আজি অস্তিত্বহীন হৈ পৰিছে দীপৰ বিলখন যেন অস্তিত্বহীন হ'ব হ'ব গৈ আছে আৰু তাৰ কাৰণে আমি বিভিন্ন সময়ত বিভিন্ন ধৰ কেতিয়াবা প্ৰতিবাদ কৰিছোঁ কেতিয়াবা স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আৰু বিভিন্ন মাধ্যমৰ থ্ৰোৱেদি দীপৰ বিল সংৰক্ষণৰ সজাগতাৰ কাৰণে কাম কিছু কৰি আহিছোঁ আৰু শেহতীয়াভাৱে আমি মহামান্য উচ্চ ন্যায়ালয়ত এখন ৰাজহ স্বাৰ্থজনিত আবেদনো শেষ কৰিছিলোঁ আৰু সেইকাৰণে আমি তাত মানে কেইটামান বস্তু বিচাৰিছিলোঁ এটা হ'ল যে এই যিটো ৰে'লৱে ট্ৰেকৰ কাৰণে দীপৰ বিলৰ বা এই অঞ্চলটোৰ যিটো ক্ষতি হৈছে বা হাতী ইতিমধ্যে বহুতকেইটা মৃত্যু হৈছে তাৰ কাৰণে ধৰক কেনেকৈ মানে হাতী পেটেক চেভ কৰিব পাৰি দীপৰ বিলত আহোঁতে যাতে ৰে'লৱে ট্ৰেকত নমৰে তাৰোপৰি ৰামচাৰ ছাইডো যিটো দুহেজাৰ দুই চনতে আন্তঃৰাষ্ট্ৰীয়ভাৱে খিয়াতি এটা মানে পাইছে দীপৰ বিলে আৰু অসমৰ একমাত্ৰ ৰামচাৰ ছাইদ আৰু ভাৰতৰ ধৰ অন্য ৰাজ্যসমূহৰ বহুত কিলা এতিয়া ৰামচাছাত বাঢ়ি গৈ আছে এতিয়া শেহতীয়াভাৱে যোৱা পৰিৱেশ দিৱসৰ দিনা বিহাৰত দুখনকৈ পাইছে ফেব্ৰুৱাৰী মাহৰ যি জলাশয় দিৱস আছিল আন্তঃৰাষ্ট্ৰীয় জলাশয় দিৱসত তামিলনাডু আৰু কেৰালা মিলি পাঁচখন পাইছে কিন্তু অসমত ইমান জৈৱ বৈচিত্ৰৰ মানে ভৰপূৰ অকল ডিপৰ বুলিয়ে নহয় আপোনাৰ তিনিচুকীয়াত আছে আপোনাৰ মাগুৰী বিল বা এনেকুৱা বিভিন্ন ধৰণৰ যি জলাশয় আছে যিটো ধৰক আন্তঃৰাষ্ট্ৰীয়ভাৱে বহুতখিনি মাইগ্ৰেটেৰী বাৰ্ড আহে বা ৰামচা ছাইডৰ ক্ৰাইটেৰিয়াসমূহ ফুলফিল কৰাত সহায় হয় কিন্তু সেই সেইসমূহ আমি আজি জলাশয়সমূহত ক'ৰবাত নহয় ক'ৰবাত আমি মানে নেগলেক্ট কৰি আছোঁ বা আমি যিধৰণে সংৰক্ষণত গুৰুত্ব আৰোপ কৰিব লাগিছিল আমি কৰিব পৰা নাই আৰু তাৰ মানে উদাহৰণ আমি দ্বীপৰ বিলে ক'ব পাৰোঁ কাৰণ দীপৰ বিলত দুহেজাৰ দুই চনত ৰামচা ছাইড ঘোষণা কৰাৰ পাছতো আজিলৈকে কোনেও ক'ব নোৱাৰে ৰামচা ছাইডৰ সীমাটো আৰু শেহতীয়াভাৱে আমাৰ যিটো পি আই এলত উচ্চ মামান্য উচ্চ ন্যায়ালয়ে যিহেতু ধৰ এইটো ৰেভেনিউৰ হেৰি হয় তো মামৰূপ মেট্ৰ'ৰ যি ডি চি আছে ডি চি মহোদয়ক এই ক্ষেত্ৰত বিতং মানে প্ৰতিবেদন দাখিল কৰাৰ কাৰণে দিছে আৰু আশা কৰিছোঁ যে ৰামচাৰ ছাইডটোৰ ডিমা কাৰণ ৱাইল্ড লাইফ চেঞ্চুৰী যিটো সীমা ইতিমধ্যে দুহেজাৰ চৈধ্য চনত নিৰ্ধাৰণ হৈ গৈছে আৰু তাত পিলাৰ প্ৰতি সীমাটো নিৰ্ধাৰণ কৰি থৈছে কিন্তু ৰামচাৰ ছাইডত আজিলৈকে সীমাটো অতিৰিক্ত যি দীপৰ বিল আ ৱাইল্ড লাইফ চেংচুৰীৰ বাহিৰত যি ৰামচাৰ ছাইড আছে সেই ৰামচাৰ ছাইডৰ সীমাটো নিৰ্ধাৰণ হোৱাৰ কাৰণে বিভিন্ন সময়ত মানে প্ৰশ্ন উত্থাপনৰ দীপৰ বিল বেদখল হৈছে নেকি বা দ্বীপৰ বিলত কিবা অবৈধ নিৰ্মাণ কাৰ্য চলিছে নেকি এতিয়া যেতিয়া সীমাটো নিৰ্ধাৰণ হৈ যাব তেতিয়া স্পষ্ট হৈ যাব কিবা তাৰ ভিতৰত কিবা অবৈধ নিৰ্মাণ কাৰ্য হৈছে নে বেদখল হৈছে ত' আমি তাৰ কাৰণে সীমাটো প্ৰথম নিৰ্ধাৰণ কৰাটো আমি বিচাৰোঁ আৰু একে সময়তে দীপৰ বিলত যি ডাম্পিং গ্ৰাউণ্ড দীপৰ বিলৰ সমীপত পশ্চিম বৰাগাঁৱত যি ডাম্পিং গান চলি আছে এই জাবৰৰ সেই ডাম্পিং গাউণ্ডটো বন্ধ হোৱাটো বিচাৰোঁ কাৰণ শেহতীয়া পলিউচন কণ্ট্ৰল ব'ৰ্ডৰ ৰিপৰ্টত দীপৰ বিলৰ পানী একেবাৰে প্ৰদূষিত হোৱা বুলি আহিছে আৰু এই প্ৰদূষিত হোৱা মূলতঃ ডাম্পিং গান আৰু দ্বীপৰ বিলৰ যি ড্ৰেইনেজ ছিষ্টেম দীপৰ বিলত কানেক্ট কৰিছে যি লেতেৰা পানীৰ জাবৰ দীপৰ বিলত অহৰহ হৈ পেলাই আছে মৰা ভৰলু বৈশিষ্ট বাহিনী এই গোটেই নদীটো দি ইয়াত ডাইৰেক্ট প্ৰত্যক্ষভাৱে পেলাই থকাৰ কাৰণে দীপৰ বিল বহুত জলযুদ্বিত পক্ষী মাছ কাছ নোহোৱা হৈ গৈছে আৰু গোটেই মানে জৈৱ বৈচিত্ৰটো এটা যিটো ধৰক ছিষ্টেমটোৱে বেয়া হৈ গৈছে আৰু তাৰ কাৰণে আমি বিচাৰোঁ দীপৰ বিলখন সংৰক্ষণ হোৱা এই ডাম্পিং গ্ৰাউণ্ডটো ইয়াৰ দীপৰ বিলৰ সমীপৰ বৰাগাঁৱৰ পৰা উঠাই নিয়াটো আৰু যি পানী দীপৰ বিলত পেলাই আছে এই পেলাই পানী পেলোৱাটো বন্ধ কৰি তাতে ট্ৰিটমেণ্ট কৰি পেলাই তাৰ ব্যৱস্থা কৰাৰ কাৰণে এয়া আছিলে পি আই এল কৰা প্ৰমোদ কলিতাৰ মন্তব্য কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে ৰামচৰ ভূমি দুই হেজাৰ দুই চনতে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চিনাক্ত কৰা হৈছে কিন্তু আজিলৈকে যে চোৱা যায় সীমা নিৰ্ধাৰণ কৰা হোৱা নাই সমান্তৰালভাৱে দীপৰ বিলৰো কিন্তু সীমা নিৰ্ধাৰণ দুহেজাৰ চৈধ্য চনলৈকে হোৱা নাছিলে যাৰ ফলত তেখেতসকল ক্ষোভিত হৈ পৰিছে আৰু এতিয়া ক'ৰ্টৰ মহামান্য উচ্চ ন্যায়ালয়ত তেখেতসকলে কাষ চাপিছে আৰু উচ্চ ন্যায়ালয়ৰ পৰা এতিয়া নিৰ্দেশনা দিছে যে অতি শীঘ্ৰে হয়তো সম্ভৱত দুই তিনিটা মাহ পিছতে হয়তো নতুনকৈ এটা সীমা নিৰ্ধাৰণ কৰা হ'ব যাৰ ফলত সীমা নিৰ্ধাৰণ হ'লে যিসকল বেদখলকাৰী আছে হয়তো সেই বেদখল মুক্ত হ'ব আৰু আমি উল্লেখ কৰিব বিচাৰিম বা তেখেতৰ পৰা পুনৰ জানিব বিচাৰিম যিহেতু ইয়াতে দুশ ঊনৈছবিধ বিভিন্ন প্ৰজাতিৰ চৰাই পাইছিলে এতিয়া চৰাইৰ সংখ্যা কিছু হ্ৰাস হৈছে নেকি হয় এতিয়া আমি যদি নাইণ্টিন নাইণ্টি ওৱানৰ পৰা চাওঁ নাইণ্টিন নাইণ্টি ওৱানৰ এটা ৰিপৰ্ট আছে আপোনাৰ এছিয়ান ৱাটাৰ ফিল' ছাৰ্ভে ত' তাত আছিল মানে ছশৰো অধিক প্ৰজাতিৰ চৰাই আছিলে আৰু দুহেজাৰ দুই দুই চনত যেতিয়া ৰামচা চাইত ঘোষণা কৰিলে তেতিয়া চৰাইৰ সংখ্যাটো আছিল দুশ ঊনৈছবিধ প্ৰজাতিৰ আমি বিগত সময়ছোৱাত যোৱা বছৰ দুহেজাৰ তেইছ চনত আমি পালোঁ প্ৰায় এশ পঞ্চটি বিধ চৰাই আৰু এইবাৰ এইবাৰ পালোঁ ওৱান ফিফটি ছিক্স ছাপন্নবিধ প্ৰজাতিৰ চৰাই আমি পাইছোঁ আৰু পৰিভ্ৰমী পক্ষী যোৱাবাৰৰ তুলনাত এইবাৰ যথেষ্টখিনি কমিছে যোৱাবাৰ আমি এটা দিনত মানে পিক কাউণ্ট যিটো আছিল এইটো আঠাইছ হাজাৰ মানে পাইছিলোঁ আৰু এইবাৰ এঘাৰ হাজাৰ দুশক চৰাই আমি প্ৰায় পাইছোঁ আৰু তো মানে যোৱা বছৰতকৈ চৰাই বহুত সংখ্যা কমিলে কাৰণ কিয় যধে মধে দীপৰ বিলত কিছুমান কাৰ্য কৰাৰ কাৰণে যেনেকুৱা ৰাইজিং চান ৱাটাৰ ফেষ্টিভেল পাতিলে মানে পাতি কি কৰিলে পানীৰ লেভেলটো বন্ধ কৰি ৰাখি বহুত দিনলৈকে পানী মানে বেছিকৈ ৰাখিলে আৰু নৱেম্বৰ মাহত যেতিয়া পৰভূমি চৰাই চৰাই অহাৰ সময়তে মানে ৰাইজিং ছান ফেষ্টিভেলটো পাতিলে ত' এইটোৱে যাতে গোটেই ছিষ্টেমটোকে ইম্পেক্ট কৰিলে আৰু যাৰ কাৰণে পৰিভূমি চৰাইৰ হ্ৰাস হ্ৰাস পালে দীপৰ বিলত এই মুহূৰ্তত উল্লেখ কৰিছোঁ যে ঊনৈছশ বা নব্বৈ দশকৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে ইয়াতে ছশটা বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটি উপলব্ধ হৈছিলে পৰৱৰ্তী পৰ্যায়ত আমি যদি দুই হাজাৰ চনৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে তাত দুশ ঊনৈছবিধ প্ৰজাতিৰ চৰাই পোৱা গৈছিলে আৰু এতিয়া ক্ৰমাগতভাৱে সেই সংখ্যা হ্ৰাস হৈ আহি এশ ছাপন্নবিধহে প্ৰজাতি পোৱা গৈছে আৰু সমান্তৰালভাৱে যদি সংখ্যাৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে পূৰ্বতে প্ৰায় ত্ৰিছ হাজাৰতকৈও অধিক বিভিন্ন প্ৰজাতিৰ চৰাই আছিলে কিন্তু ক্ৰমাগতভাৱে কমি আহি এতিয়াৰ সংখ্যা হৈছে এঘাৰ হাজাৰ অৰ্থাৎ যদি ক্ৰমাগতভাৱে এনেদৰে কমি গৈ থাকে তেতিয়াহ'লে কিন্তু এক প্ৰকাৰ বিপদত ঘটিব বা দ্বীপৰ বিলৰ যি ধৰণৰ অভয়াৰণ্য হিচাপে ঘোষণা কৰি আহিছে সেই অভয়াৰণ্যৰ পৰা হয়তো নাম কাট যাব পাৰে বুলি এক প্ৰকাৰ পূৰ্বেও কিন্তু উত্থাপন হৈছিলে বিষয়টো আৰু যদি চোৱা যায় সদনৰ মজিয়াত আলোচনা হৈছিলে যে দীপৰ বিল অভয়াৰণ্যটো কাটি দিয়াৰো এটা কল্পনা চলিছিলে এনেধৰণৰ আলোচনা চলিছিলে ইতিমধ্যে শেহতীয়াভাৱে অসমৰ কেবিনেট এটা ডিচিশ্যনে হৈছিলে দীপৰ বিলৰ অভয়াৰণ্যটো মানে হেৰি কৰাৰ কাৰণে কিন্তু আমি বিচাৰোঁ কি দীপৰ বিলৰ অভয়াৰণ্য হিচাপে ৰাখি দীপৰ বিলখন সংৰক্ষণ হোৱাটো বিচাৰোঁ আৰু দীপৰ বিল সংৰক্ষণ হ'লে অকল জীৱকুল যে মানে ইয়াৰ মানে ভাল ফলটো পাই আছে তেনেকুৱা নহয় আমি মানুহ হিচাপে এটা জলশয় বহুত যথেষ্টখিনি আছে এটা জলাশয় যথেষ্টখিনি আমাক ছাৰ্ভিচেছ দি আছে কাৰণ আমি দীপৰ বিলখন থকাৰ কাৰণে আজি গুৱাহাটীবাসীয়ে যিটো আৰ্টিফিচিয়েল ফ্লাডত আমি কথা কৈ আছোঁ মৰাবোৰলৈও বৈশিষ্ট পানী দি গোটেই পানীখিনি ৱাটাৰ ৰিজাৰ্ভাৰ হিচাপে দীপৰ বিলক ব্যৱহাৰ কৰে আৰু দীপৰ বিলে যদি মৰি যায় তেতিয়াহ'লে মানে যিটো বাৰিষাৰ সময়ছোৱাত গোটেই গুৱাহাটী বাসী কৃত্ৰিম বানপানীত টক বকাই থাকিব লাগিব একে সময়তে আজি অন্যান্য চহৰবিলাকত কি হৈছে যিটো পানীৰ নাটনি হৈছে খোৱা পানীৰ নাটনি আজি দীপৰ বিল থকাৰ কাৰণে গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্ছ কৰাত সহায় হৈ আছে আৰু অন্য ইক' চিষ্টেমতকৈ জলাশয় ইক' চিষ্টেমে বেছি কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰিব পাৰে আৰু যাৰ কাৰণে জলবায়ু ভালে ৰখাত সহায় কৰে এতিয়া গুৱাহাটীৰ জলবায়ু ভালে ৰখাত মানে দীপৰ বিলে যথেষ্টখিনি অৰিহণা হাপ বুলি ক'ব পাৰি অঁ অক্সিজেন হাপ বুলি ক'ব পাৰি আৰু আৰু তাৰ কাৰণে কি হৈছে এই গোটেই যি দীপৰ বিলে জীৱিকা দি আছে মানুহক কাৰণ মাছমৰীয়া আজি যদি বিলখন বেয়া হয় মাছ নাথাকে থাকে তেতিয়া গোটেই মানে মাছমৰীয়া সমাজ যি মানে হাজাৰ পৰিয়াল চলি আছে দীপৰ বিলক লৈ তো তেখেতসকলৰ জীৱিকালৈ অশনি সংকট আহিব আৰু এইকাৰণে আমি বিচাৰোঁ কি জীৱ অকল দীপৰ বিলখন যিহেতু ধৰ বন্যপ্ৰাণী অভয়াৰণ্য বা জীৱকুলৰ কাৰণে যিমান মানে প্ৰাণীকূল বা বন্য জীৱ জন্তুৰ কাৰণে যিমান ইম্পৰ্টেণ্ট হয় একে সময়তে আমাৰ মানুহৰ কাৰণে তাতকৈ অধিক মানে গুৰুত্বপূৰ্ণ হয় আপুনি আৰু আপোনাৰ দুই সতীৰ্থ ৰে'ল লাইনক লৈয়ে পি আই এল কৰিছিলে ৰে'ল লাইনটো কি হৈ আছে এতিয়া ৰেলাইন শেহতীয়াভাৱে যিটো ফাইনেল এটা হেৰি হৈছে কি চাৰে তিনি কিলোমিটাৰ এলিভেটেড হ'ব মানে ৰেল ওপৰে ৰে'লৱে ট্ৰেকটো ব্ৰিজে ব্ৰিজেদি যাব আৰু যিটো এতিয়া ৰেলৱে ট্ৰেক আছে এইটো উঠি যাব আৰু দুয়োটা ৰেলৱে ট্ৰেক ব্ৰিজৰ ওপৰেদি গুচি যাব এতিয়ালৈকে সেই কাম আৰম্ভ হ'ব এতিয়া ইতিমধ্যে লেণ্ড একুইজিশ্যনৰ কামখিনি চলি আছে আশা কৰিছোঁ দুই তিনি বছৰৰ ভিতৰত এই কামখিনি সম্পূৰ্ণ হ'ব এইখিনি মুহূৰ্তত প্ৰমোদ কলিতাৰ যি পি আই এল কৰিছিলে তাৰ পৰা এটা সুফল পোৱা গৈছে যে এই যি চাৰি তিনি কিলোমিটাৰ দৈৰ্ঘৰ্যৰ যিপৰা ৰেলপথছোৱা আছে এই ৰেলপথছোৱা কিন্তু শীঘ্ৰে আগন্তুক এটা বা দুটা বছৰ পিছত যদি চোৱা যায় আণ্ডাৰগ্ৰাউণ্ড বা অভাৰব্ৰীজেৰে যোৱা হ'ব যাৰ ফলত তলেৰে বন্য হস্তি আহি মুকলিকৈ ইয়াতে সাঁতুৰিব পাৰিব পানী সেৱন কৰিব পাৰিব বা এক প্ৰকাৰ জলকেলি কৰিব পাৰিব অৰ্থাৎ এই মুহূৰ্তত ক'ব পাৰি যে দীপৰ বিল সংৰক্ষণৰ বাবে এনেদৰে তেখেতসকলে নীৰৱে তিনিজন লোকে কাম কৰি গৈছে আন দুজন সতীৰ্থৰ নামো মই তেখেতৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম আৰু আপোনালোক কোন কোন আছে পি আই এলৰ আমাৰ লগত আছে সনেশ তেৰণ আৰু দীপক তেৰণ আৰু অকল আমি তিনিজনেই বোলো নহয় আমাৰ দীপৰ বিল সুৰক্ষা মঞ্চ আছে দীপৰ বিল সুৰক্ষা মঞ্চ হ'ল আপোনাৰ দীপৰ বিলৰ দাঁতিকাষৰীয়া ৰাইজৰ এটা ফাৰ্ম আৰু আমাৰ যিটো মাছ মাৰ যিটো ৰাইজ আছে মাছ মৰা পাছপাৰা সমবায় সমিতি লিমিটেড বুলি তো তেখেতসকল আমি গোটেই মিলি আমি দীপৰ বিলখন সংৰক্ষণৰ কাৰণে অহাৰ অহাৰ চেষ্টা কৰি আছোঁ আশা কৰিছোঁ যে দীপৰ বিলখন ভালে থাকিলে আমি গুৱাহাটীৰ যিটো স্বাস্থ্য সেইটো ভালে ৰাখিব বুলি আমি ভাবিছোঁ আৰু দ্বীপৰ বিল থাকিলেহে অক্সিজেন হাপ থাকিব যিহেতু আৰু সমান্তৰালভাৱে ৰাইজে এটা প্ৰাকৃতিক মনোমোহা পৰিৱেশ দেখিব বা সমান্তলভাৱে পশুপক্ষীয়ে হওক বা জীৱ জন্তুৱেই হওক বা বন্য হস্তিয়ে হওক মুকলিকৈ ঘূৰিব পাৰিব অৰ্থাৎ অশনি সংকেত নাহাৰ পূৰ্বে তেখেতসকলে সংৰক্ষণৰ বাবে অহোপূষাৰ্থ কৰা দেখিবলৈ পোৱা গৈছে